নগৰবেৰা অঞ্চলত বৃদ্ধি পাইছে মদ জুৱা তীৰ আৰু কৌতুকীয়া ভাগ্যলতাৰ প্ৰকোপ। প্ৰশাসনৰ ৰহস্যজনক মৌনতাত স্তম্ভিত সচেতন ৰাইজ। নগৰবেৰা আৰক্ষী থানাৰ অন্তৰ্গত পলাহৰটাৰীৰ গান্ধীনগৰ মিলনপুৰ বজাৰৰ নিশাৰ দৃশ্য এয়া। এফালে চলিছে গান্ধী মন্দিৰ যোৱা, আনফালে কৌতুকীয়া লটাৰী খেলৰ বিশাল আয়োজন। চাওক কিদৰে মুকলিকৈ চলিছে যোৱা খেল। 10 জুনত অনুষ্ঠিত হোৱাৰ কথা আছিল এখন কৌতুকীয়া ভাগ্য লটাৰী। পিছে এজেণ্টবোৰে হেনো জমা দিয়া নাই টিকটৰ ধন, ফলত পাতিব নোৱাৰিলে খেলখন। অৱশেষত নাচুৰবান্দা ৰাইজ উত্তেজিত হৈ জবাবদিহি কৰে সমিতিৰ বিষয়ববীয়া, লগতে আয়োজকসকলক। খেল অনুষ্ঠিত হ'বলগীয়া স্থানত সৃষ্টি হয় এক হুলস্থূলীয়া পৰিৱেশৰ। এইজন আমাৰ ছেক্রেটারী, একেজন আমাৰ প্রেসিডেন্ট, ঠিক আছে? আপনার ঘর এতিয়া কথা হল কি দাদা, শুন, আপনি রেকর্ড করক। বরাইমারি সন্তুলির পরা আহি, বরাইমারি সন্তুলির পরা আহি এইজন মানুহে ইয়াতে প্রেসিডেন্ট হয়েছে। আর আমার একচুয়ালি কবলে গেলে আমার পলাহার মানুষ, খামেরি পলাহার মানুষ, লড়াবিলাকে ইমান অভদ্র নহয় করা নাই। বানচিঙি লটাৰী প্ৰেমী ৰাইজে এইদৰে সমিতিৰ সভাপতি সম্পাদকদ্বয়ক মঞ্চলৈ মতাই আনি আঁঠু কৰাই ক্ষমা বিচাৰিবলৈ বাধ্য কৰালে। পৰিৱেশ উত্তপ্ত হৈ পৰে যদিও আৰক্ষী আৰু একাংশ সচেতন ব্যক্তিৰ মধ্যস্থতাত পাছলৈ উত্তেজনা কিছু হাম কাটে। স্মৰণযোগ্য যে ৰাইজৰ পৰা প্ৰলোভনেৰে প্ৰায় 1 কোটি টকা সংগ্ৰহ কৰা লটাৰী খেলখনৰ নাই কোনো চৰকাৰী অনুজ্ঞাপত্ৰ। তেনেস্থলত কেনেকৈ আয়োজক সমিতিয়ে এই মৰহাস কৰিলে, সেয়া এক ৰহস্যৰ বিষয়। ইহঁতে মিহিবিলাক কোনো হেৰিতে নাই, আমি মানুহ বিচাৰি নাপাওঁ। আজি খেলা হ'ব, আজি খেলা হ'ব, ইহঁতে কায়ো নামাতে। কিমান টকাৰ খেল আনুমানিক? অনুমানিক 1 কোটি টকাৰ খেল, 1 কোটি টকাৰ খেল, এইটো নাজানো কিন্তু আহে নে নাহে। পুলিচ কালি ডিউটিত আহিছে, পুলিচ এফালে ডিউটি গৈছে, গম পাই আহিছে। অঁ, মই নিজে দেখিছোঁ, নগৰবেৰা থানা পুলিচ এফালে ডিউটি কৰি আছে ডেইলি। আৰু কি খেলো উন্মোচন কৰিছে হেনো? সেইটো কিন্তু মই নাজানো, খেলত ইহঁতে হেৰি কৰিছে না নকৰিছে মই নাজানো। এখন লটাৰী খেলা বুলি শুনলোঁ, মতে প্ৰায় 1 কোটি টকাৰ। তাৰ লগতে এই গান্ধীনগৰ মিলন বজাৰত মানে ডাইচ চলি আছে, ৰানিং 3 দিন আৰু সাপ্তাহিক হিচাপে ডাইচ দিয়ে থানা, কি কৰে থানা নগৰবেৰা। কিন্তু থানাৰ ইয়াৰ ভূমিকা কি নাজানো, কিন্তু প্ৰায়তো অহা দেখাই পাওঁ থানা ইয়াতে ডিউটি কৰে, সন্ধিয়া হ'লেও একপাক আহে। কিন্তু এইবিলাকৰ বিষয়ে তেওঁলোকৰ কি মেনেজ আছে নে কি বুজি নাপাওঁ। কিন্তু আমাৰ এটা কথা ক'ব খোজোঁ, এই পৰিৱেশটো একদম মানে বেয়া কৰি পেলাইছে। আৰু খোজে যোৱা খেলত পুলিচে ডিউটি দিয়ে, সেইটো বিশেষকৈ মই নিজ চকুৰে দেখা নাই। কিন্তু তেওঁলোকে যে ইয়াত ডিউটিত আহে এইটো কথা কিন্তু আমি জানো, অৱগত, দিনত একপাক হ'লেও আহে। কিন্তু তেওঁলোকে নিশ্চয় জানে, নাজানিলে যে 1 বছৰ, 1.5 বছৰ, 2 বছৰ ধৰি বজাৰখন হোৱাৰ পৰে সাপ্তাহিক যোৱা হয়। আমি বিচাৰোঁ এই পৰিৱেশটো ভাল হ'ব লাগে, এইবিলাক বন্ধ হ'ব লাগে। যোৱা কাৰ উদ্যোগত হয় এইটো? বিশেষকৈ বজাৰ এলেকাত হয়, মানে বজাৰৰ মাজমজিয়াত হয়, মানে নিশ্চয় বজাৰ কমিটি নিশ্চয় ইয়াত অৱগত, পুলিচৰ বজাৰ কমিটি জানে, তেওঁলোকৰ কিবাহতে ছত্ৰ চাহিয়াতে এইবিলাক থানা হাতো নহয়, একেতে নহয়, থানা হাতো স্পষ্টকৈ জানো যে আমি থানা পেট্ৰলিঙত ইয়াত আহে, আহি থানাই কোনো ষ্টেপ লোৱা নাই, এইটো আমি স্পষ্টকৈ ক'ব পাৰিম। আৰু বহিৰ খেল উদ্বোধন কৰিব থানা আহিছে, থানাৰ ভাৰপ্ৰাপ্ত বিষয়া আহিছে, মানে যোৱা খেলত পুলিচে ডিউটি দিয়ে। অঁ, কাৰণ আমি এইটোৱে বুজাব লাগিব যে প্ৰশাসনৰ ইয়াত জড়িত আছে, আৰু প্ৰশাসনে যিহেতু ডিউটিত অৱস্থাত থকা অৱস্থাত তেওঁলোকে অহা অৱস্থাতে ইয়াত যোৱা খেল চলি আছে। কথাটো এনেকুৱা, আমি যিহেতু মই যদিও আমি এটা স্পষ্টকৈ দেখা পাইছোঁ যে প্ৰশাসনৰ মানুহ ইয়াত আহি আছে, এয়া প্ৰশাসনৰ মানুহে কোনো ষ্টেপ লোৱা নাই, এই কথা আমি স্পষ্টকৈ ক'ব পাৰিম। প্ৰশ্ন হয়, এনেবোৰ অবৈধ কাম কেতিয়াবা বন্ধ হ'বনে? প্ৰশাসন তৎপৰ হ'বনে এনেবোৰ ক্ষেত্ৰত? নগৰমেলাৰ পৰা জাকিৰ হুছাইন মণ্ডল, ৰিপৰ্ট নিউজ এক্সপ্ৰেছ, অসম।